আজি মেখেলা চাদৰ কোনযোৰ পিন্ধিবা কোৱা দুযোৰ অপচন আছে তোমাৰ আছে এইযোৰ নে এইযোৰ এইযোৰ বাবুৱে পিন্ধিব এইযোৰ মই পিন্ধিম এভৰিৱান কি খবৰ সকলোৰে মোৰ অন্য এটি লং ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ মিনি ব্লগ বুলি কৈ কৈ অভ্যাস হৈ গৈছে এতিয়া লং ব্লগটো মুখৰ পৰা নোলোৱাই হৈছে ইছৰাম কি যে বেমাৰী নিচিনা দেখি পাইছোঁ নিজকে পিছে আজি আমাৰ ঘৰত আছে আমাৰ কণমানি কিয়ানৰ শুদ্ধি আৰু শুদ্ধিৰ কাৰণে এতিয়া বাহিৰত পৰা যা যোগাৰ চলি আছে আৰু ময়ো এতিয়া কাপোৰ কানি অলপ ইস্ত্ৰি দিওঁ বুলি ভাবিছোঁ আৰু পিছে হেৰি প্ৰগ্ৰামৰ ফটো তিনিখন বাইণ্ডিং কৰালোঁ আৰু সেয়া দেখিছেনে পিছফালে কেনেকুৱা লাগিছে কমেণ্ট ছেকশ্যনত জনাব ভালকৈ দেখাই দিছোঁ ৰ'ব আৰু ই জুপি আছে কি জুপি আছা তুমি তুমি কি পিন্ধিবা আজি উলিয়াই থৈ দিছোঁ তোমালৈ চাদৰ মেখেলা এয়া চাওক এখন পিংকু মোৰ এখন পিংকুৰ ছিংগল এখন মোৰ ছিংগল এই দুখন ফটো যে এইখন ফটো আৰু এইখন ফটোটো ডি এছ এল আৰত মৰা হয় কিন্তু এইখন ফোনত মৰা হয় মানে আইফোন মোৰটোত অঁ মোৰ ফোনটোত মৰা হয় আইফোন 15 মৰা হয় কি ধুনীয়া আহিছে হয়নে কওকচোন এইকেইখনতকৈ মোৰ সেইখন বেছিহে ভাল লাগিছে মানে কাপল ফটোখন এতিয়াতো বিশেষকৈ গম পায় চাগে অসমত মানে টেম্পাৰেচাৰ কিমান বেছি বাঢ়ি আছে আমাৰ আজিতো 38 হোৱা কথা আছে বাৰু কি হয় নাজানো এতিয়া সেইটো কাৰণে মোৰ মানে একো এনেকুৱা ডাঙৰ কাপোৰ মোৰ পিন্ধিবলৈ মন নাই যিটো মই মানে পিন্ধি কিনে মই বেমাৰ হৈ যাওঁ যিহেতু আৰু দুদিনমানৰ পিছত আমি এফালে যাম সেইটো আপোনালোকে গম পাব অতি সোনকালে মই মানে লাইট বিচাৰি আছোঁ মোৰ মুখখন মানে ইমানেই বেয়া দেখি পাইছোঁ নহয় মই কিন্তু ব্লগটো ষ্টাৰ্ট কৰিব লাগে কাৰণে মই মানে কৰি দিলোঁ আৰু মানে এফালে যাম অলপ দূৰলৈ যাম আপোনালোককো লৈ যাম বাৰু লগত সেইটো কাৰণে মোৰ বেমাৰত পৰিবলৈ একেবাৰে মন নাই চ' মই একেবাৰেই চিম্পল কাপোৰ পিন্ধিম আজি আৰু যিহেতু শুদ্ধি বুলি ক'লে কামো মানে বহুত বেছিয়ে হয় দেখাই দিছোঁ ৰ'ব এইযোৰ উলিয়াই থৈছোঁ মানে এইযোৰৰ লগতে অলপ অলপ মেটচিং কালি এই কুৰ্তা এটা আনিলে এইটো মানে ইমানো মেটচিং নহয় বাৰু অলপ অলপ আৰু এইযোৰ পিন্ধিম নহ'লে এইযোৰ মানে দুযোৰ উলিয়াই থৈছোঁ আৰু এই দুযোৰ ভিতৰত মানে দুযোৰ পিন্ধিম কোনযোৰ ফাৰ্ষ্ট পিন্ধিম কোনযোৰ ছেকেণ্ড পিন্ধিম মই এতিয়ালৈকে ডিচাইড কৰা নাই বাট কিবা এটা কৰিম আৰু এতিয়া বলকচোন অলপ বাহিৰৰ নাজাৰাবোৰ দেখাই দিওঁ মানুহে কি কৰি আছে কি হ'ল মই মোবাইল মেকানিক নেকি আৰু কোন আহিলে মা আহিছে বা মা আইতাৰ লগত অঁ আহিলে মানে অ নাই ওলাম দেৰি আছে এইডোখৰ এৰিয়াত বহিব ভকত হাই হাই কৈ দিয়া ফ্ৰণ্ট পাৰ্টটো দেখাই দিছোঁ ৰ'ব কি ধুনীয়াকে বেলুন লগাইছে বহুত ধুনীয়া লাগিছে বেলুনটো আৰু এয়া চাওক আদৰিবলৈ কাৰণে হাই ব্লগ দেখি দিম ডাইৰেক্ট নমাইছে চোলা ইয়াতে গেষ্ট বহিব মানে সৰু সুৰা আয়োজন ন ইমান গৰমত বেছি মানুহ মতা নাই সেইকাৰণে সৰুকে কৰিছে আৰু ইয়াতে বনি আছে আমাৰ খানা কি বনিছে এতিয়া অ কাটি লৈছে হাই কি হ'ল তোমালোকে ড্ৰেছ আপ কৰা নাই যে এতিয়ালৈকে একচুৱেলি এতিয়া টাইম নাই হোৱা তোমালোকে এতিয়া খানা বনাইছা নেকি দাদাহঁতৰ লগত এফালে পুৰা মাংস ফ্ৰাই কৰিছে মাংস হয় নাই এইখিনি এয়াই আৰু সৰু সুৰা আয়োজন আৰু এতিয়া সোনকালে সোনকালে গৈ ময়ো ৰেডি হৈ লওঁগৈ যিহেতু এতিয়া ভকত আহি পাবলৈহিয়ে হ'ল 9টা বাজিলে ফাইনেলি ওলাই ৰেডি হৈ গ'লোঁ এয়া দেখিছে মোক এযোৰে পিন্ধি ল'লোঁ আৰু আৰু মুখত একো কৰা নাই অকল ছানস্ক্ৰীন লগাইছোঁ লিপষ্টিক আৰু কাজল আৰু সেইটো আৰু কাণফুলি পিন্ধিবলৈ সময় নাপাওঁ মানে ভকত আহিলে মোক মানে ভৰি ধোৱা দায়িত্বটো দিছে জানে মানে সেইটো বাহিৰে মই একো কৰিব নোৱাৰোঁ বুলি চ' সেইকাৰণে এতিয়া ভৰি ধোৱাগৈ ব'লক
আমি এতিয়া ৰৈ আছো ভকত আহিব ভকত আহিব বুলি দাই ভকত হৈ আহিছে না মই ধৰিব পাৰা নাই কওঁ মানে কিটা ভয় ধৰিব লাগে না এই কিয়ান অ কিয়ান কি আছে আজি আজি কি আছে এবাৰ ৰডালি বাগ এদম ধৰি লৈছে ফিংগাৰ ধৰি লৈছে ৰডালি বা কেমেৰামেন ৰখি আছে আদৰিবলে পালাহি ধুনীয়া লাগিছে দেই ছোৱালীজনীক পালাহি সাগৰ দা নমস্কাৰ এতিয়া আমি একদম পুৰা প্ৰসাদ ভাগ কৰিছো এফালে সেই প্ৰসাদ আছে এইফালে মামী আছে এইফালে ডাঙৰ মামী চবেই একদম সেইফালে মা সেইফালে খুৰী দিও এইফালে মা দুজনী মা আমি চবেই একদম লাগি গৈছোঁ প্ৰসাদ ভাগ কৰা দেখিছে নাই আম আছে এইফালে ৱাটাৰমেলন মানুহ চাইছে ইয়াত খাই আছে এজনী ইভিনিঙো হৈ গ'ল আৰু মই লগতে ড্ৰেছো চেঞ্জ কৰি ললো আজি দিনটো ইমানেই ৰ'দ মানে একো ব্লগছ বনাব পৰা নাই কেনেকুৱা দিছে পিছফালৰ একো ব্লগছ বনাব পৰা নাই আৰু এইফালে হাই কৰি দিয়া এইফালে আহিলে লুডুৰ ৱাইফ লুডু আৰু ঢেৰ আলহী বহি আছে এফালে চুনু লাজ কৰিছে ইহঁতি আৰু বহুতে খানাও খাই আছে আৰু এইফালে অপুদা আহিলে হাই কৈ দিয়া অপুদা পিংকু এইফালে বাবু আৰু মই আমি তিনিটাই খাই আছো নিজে বাঢ়ি খাই